হয় নিশ্চয়কৈ আহিনৰ আচল ধৰি আহিছে শৰত আৰু শৰত মানেই শাৰদীয় দুৰ্গোৎসৱ আৰু আজি মহালয়া মই বৰ্তমান উপস্থিত আছোঁ জাগীৰ ৰোডত আৰু সমগ্ৰ দেশ তথা ৰাজ্যৰ লগতে দেখা গৈছে জাগীৰ ৰোডতো যি মহালয়াৰ উখল মাখল পৰিৱেশ আমি দেখুৱাইছোঁ এনেধৰণে কাহিলী পুৱাই দেখা গৈছে ৰাজপথত শত সহস্ৰজন লোক ওলাই আহিছে আৰু মহালয়া আজি যিহেতু মহালয়া সেয়ে মহালয়াৰ দিনা আজি ঘোঁৰাত উঠি মৰ্তলৈ আগমন ঘটিছে দেৱী দুৰ্গাৰ আৰু সেই দেৱী দুৰ্গাক আদৰণি জনাবলৈ এনেধৰণে ৰাজপথত দেখা গৈছে কাহিলী পুৱাৰে পৰা শত সহস্ৰজন লোক ওলাই আহিছে আৰু দেৱী দুৰ্গাক স্বাগতম জনাবলৈ এনেধৰণে ওলাই আহিছে আৰু এইবেলিয়েই নহয় প্ৰতি বছৰে দেখা যায় যে মহালয়াৰ দিনা এনেধৰণে লোকে লোকাৰণ্য হৈ পৰে জাগীৰোডৰ ৰাজপথ আৰু আজি যিহেতু পিতৃপক্ষৰ সামৰণি আৰু দেৱীপক্ষৰ আৰম্ভণি আৰু আজিৰ দিনটোতে দেখা যায় যে পিতৃপুৰুষক আচলতে তেওঁলোকে যি অৰ্ঘ প্ৰদান কৰে আৰু সেই অৰ্ঘ প্ৰদান কৰিলে পূৰ্বপুৰুষৰ যি আশীৰ্বাদ লাভ কৰে বুলি কোৱা হয় আৰু এনেধৰণে দেখা গৈছে আজি দেৱীপক্ষৰ প্ৰথম দিন আৰু যিহেতু মহালয়া আৰু মহালয়াৰ দিনা এনেধৰণে দেৱী দুৰ্গাক মৰ্তলৈ স্বাগতম জনাইছে এনেধৰণে সমগ্ৰ দেশ তথা ৰাজ্যৰ লগতে জাগীৰোডতো দেখা গৈছে উখল মাখল এক পৰিৱেশ কাহিলী পোৱাৰে পৰা এনেধৰণে শত সহস্ৰজন লোক এনেধৰণে ওলাই আহিছে আৰু যিহেতু আজি মহালয়া আৰু মহালয়াৰ দিনটোতে এনেধৰণে যে দেৱী দুৰ্গাৰ যিহেতু আগমন ঘটিছে মৰ্তলৈ আৰু দেৱী দুৰ্গাক আদৰণি জনাবলৈ এনেধৰণে শত সহস্ৰজন লোক জাগীৰোডৰ ৰাজপথত দেখা গৈছে বাইদেউসকল আছে বাইদেউ কি ক'ব একো নকয় লাজ কৰিছে দেখা গৈছে এনেধৰণে বহু লোক ওলাই আহিছে ৰাজপথলৈ যুৱক যুৱতী সকলো ওলাই আহিছে পুৰুষ মহিলা যথেষ্টখিনি লোক ওলাই আহিছে আৰু দেৱী দুৰ্গাক দশভূজা দেৱী দুৰ্গাৰ মৰ্তলৈ যিহেতু আগমন আজি আৰু এনেধৰণে দেৱী দুৰ্গাক স্বাগতম জনাবলৈ এনেধৰণে ৰাজপথত দেখা গৈছে শত সহস্ৰজন লোক কাহিলী পুৱাই ওলাই আহিছে আৰু এই মুহূৰ্তত জাগীৰোডৰ পৰিৱেশ দেখুৱাইছোঁ আমি জাগীৰোডৰ ৰাজপথত দেখা গৈছে হাজাৰ হাজাৰ লোকে ইতিমধ্যে প্ৰাতঃ ভ্ৰমণলৈ ওলাই আহিছে আৰু এনেধৰণে এক উখল মাখল পৰিৱেশ যিহেতু আজি মহালয়া ঘোঁৰাত উঠি দেৱী দুৰ্গাৰ আগমন ঘটিছে মৰ্তলৈ আৰু সেই এনেধৰণে দেৱী দুৰ্গাক আগমনত এনেধৰণে উৎফুল্লিত জনসাধাৰণ দেখা গৈছে আৰু আজি যিহেতু দেৱীপক্ষৰ আৰম্ভণি আৰু পিতৃপক্ষৰ সামৰণি আৰু এই পিতৃপক্ষতে আচলতে যি পূৰ্বপুৰুষসকলক অৰ্ঘ প্ৰদান কৰা হয় তেওঁলোকক খাদ্য প্ৰদান কৰা হয় বুলি কোৱা হয় আৰু এনে কৰিলে পূৰ্বপুৰুষৰ যি আশীৰ্বাদ সেই আশীৰ্বাদ লাভ কৰে আৰু সেয়ে দেখা যায় ৰাজ্যৰ বিভিন্ন প্ৰান্তত বা দেশৰ বিভিন্ন স্থানত যি নদীৰ যি ঘাটসমূহ আছে সেই ঘাটসমূহত এনেধৰণে অৰ্ঘ প্ৰদান কৰা দেখা যায় আমি জাগীৰোডৰ এই পৰিৱেশ দেখুৱাইছোঁ এনেধৰণে লোকে লোকাৰণ্য হৈ পৰিছে জাগীৰোডৰ ৰাজপথ আৰু এনেধৰণে আজি মহালয়াৰ দিনটোত প্ৰাতঃ ভ্ৰমণত এনেধৰণে ওলাই আহিছে শত সহস্ৰজন লোক।